Under Anatom Hodesho, Amar Jilar, Upaikto Nangoria, Aru Amar Guruguti Pokalpur Hosif, Aru Hangbadi Bundu Pokal, Amias and the Guruguti Pokalpur Homporkot, Hangbad my Domot, Dueta Kota, Kub Bead Horne, Posarish. He Kotapot, Ami Otondo Dukito, J. Ned Honor Kotai. গুরুপতি প্রকল্পৰ প্ৰতি বা আমিও দায়িত্বত আছো আমাৰ প্ৰতিও মানুহৰ সন্দেহ অবিশ্বাস হোৱাটো স্বাভাৱিক গতিকে আপোনালোকৰ ওচৰত আমি কোনো কথা লুকুৱাব বিচৰা নাই যোৱা বছৰ আমাৰ জি আছিলে যোৱা বছৰ প্ৰতিষ্ঠা দিব যোৱা প্ৰতিষ্ঠা দিব আমি আসলে 21 জুলাই 21 জুলাই প্রতিষ্ঠা দিবসত আমাৰ 23 চনৰ 21 জুলাই প্রতিষ্ঠা দিবসত আমি ইয়াতে আপোনালোকক কিছু কথা আমি স্পষ্ট কৰিছো 22 চনৰ প্রতিষ্ঠা দিবসত সেই সময়ত ডিসি অফিসে গোটেই এটা বছৰ তেওঁলোকে চলাইছিল আৰু তাৰ পিছত আমি যেতিয়া মুখ্যমন্ত্রী ডাঙৰীক অৱগত কৰিছিলোঁ যে এনেকে কামখিনি চলোৱাৰ ক্ষেত্ৰত কিছু খেলিমেলি হয় এটু এটা কামখিনি সুচাৰুৰূপে চলিবলৈ ব্যৱস্থা কৰিব লাগে তেতিয়া সোসাইটি ৰেজিষ্ট্ৰেশ্যন হৈছিল আৰু সোসাইটিয়ে এটা বছৰ আমি চলাই যোৱা 21 জুলাই দিনা আমি সংবাদ মেল পাতি পলাই আপোনালোকক জনাইছিলো যে আমাৰ কোনখিনি খৰচ আমি কোনখিনি টকা পইচা পাইছো আৰু আমাৰ খেতিবাতি কৰি কিমান লাভ হৈছে গাখীৰ কিমান উৎপাদন হৈছে কিমান বিক্ৰী হৈছে গোটেই কথাখিনি আমি ডিটেইলছত আপোনালোকৰ সংবাদ মেল মাতি কোৱাৰ উপৰিও আমি এটা প্ৰিন্টেড কপি আপোনালোকৰ সকলোকে দিছিলোঁ কিন্তু আমি লক্ষ্য কৰিছোঁ যে অকল এটা কথা খালি সংবাদ মাধ্যমত প্ৰিন্টিং মিছু হ'ব পাৰে যে প্ৰতিদিনত যিটো আমি 2 কোটি 12 লাখ আমি কৈছিলোঁ আৰু প্ৰিন্টেড কপিও আমি দিছিলোঁ এটো 2 কোটি 52 লাখ বুলি তেওঁলোকে প্ৰচাৰ হৈছিল আৰু বাকি সকলোখিনি আমি জেনে ধৰণে কৈছিলোঁ আপোনালোকে প্ৰকাশ কৰিছে কিন্তু এতিয়া এটা কথা প্ৰকাশ কৰিছে যে ইয়াত 300 জনী গাই গাখীৰ আমাৰ 68 লিটাৰ গাখীৰ উলাই আৰু যিজন আৰটিআই কৰ্মী দিলীপ নাথ তেখেতে উল্লেখ কৰিছে যে দিনটোত এজনী গায়ে গীৰ গায়ে 50 গ্ৰাম গাখীৰ আকৌ এপোৱা বুলিও কৈছে যে 50 গ্ৰামে কিমানে এপোৱা হয় তেওঁ হয়তো সেই জ্ঞানটো নাথাকিবও পাৰে গতিকে তেওঁ এপোৱা বা 50 গ্ৰামৰ এই কথাটো কৈছে কিন্তু তেওঁক যিদিনা সেই ৰিপ্লাইটো দিয়া হৈছিল সেইদিনাৰ হিচাপটো দিয়া হৈছিল সেইদিনা 68 লিটাৰ গাখীৰ ওলাইছিলে আৰু সেইদিনা গাখীৰ খিৰোৱা হৈছিল 16 জন আৰু তেওঁ হয়তো নাজানে আমাৰ গৰু সংখ্যা তেওঁ 300 লৈছে কৈছে আমাৰ গৰু সংখ্যা সৰ্বমুঠ 318 318ৰ ভিতৰত আমাৰ ক্ষীৰতি গাই এতিয়া আছে আমাৰ 35 জনী এতিয়া গাভিনী গাই আছে আমাৰ 81 জনী আৰু পোৱালি আছে আমাৰ 194টা আৰু 2টা মতা গৰু আছে বুল আছে এতিয়া টোটেল আমাৰ আছে 312 আৰু নতুনকৈ যোগিছে আমাৰ 6 জনী এতিয়া সৰ্বমুঠ আমাৰ 318 জনী গীৰ গাই আছে গাই পোৱালি আৰু যিটো বুল এইখিনি টোটেল আছে আৰু এতিয়া আমাৰ গাই যিটো আজিৰ দিনটোত আমাৰ গাখীৰ ওলাইছে 122 লিটাৰ 122 লিটাৰ আমি খীৰাইছোঁ আজিৰ দিনটো 35 জনী গতিকে আমি যদি চাওঁ আগৰ 16 জনী খীৰাওঁতে গীৰ গাই এজনী 4 লিটাৰ ওপৰ গাখীৰ ওলাইছে গতিকে তেওঁ যিটো 50 গ্ৰাম বা একপোৱা বুলিও কৈছে যে এইটো আচলতে সত্য নহয় তেওঁ যিটো কথা এটা ব্যাখ্যা দিবলৈ গৈছে যে আমাৰ লোকেল গৰুৱেই খেৰ খোৱালেও ইমান গাখীৰ ওলায় আজি সুদূৰ গুজৰাটৰ পৰা গৰু আনিছে যে এই গৰুৱে গাখীৰ 50 গ্ৰাম গাখীৰ দিছে যে এনেকুৱা ধৰণৰ তথ্য যদি দিয়ে আমি আচলতে চৰকাৰে বিচাৰিছোঁ
যে গাখীরের উৎপাদন বৃদ্ধি করব লাগে। আমি গুজরাটের দেশি গাই আনিছো, আমার ক্লাইমেটর লগত এডজাস্ট হলে এই গাখীর বাহি হয়তো আমি আশা করছো যে দশর উপর। এতিয়া কন্যাকাটো গির গায়ত আমি 14 লিটারলেও তো গাখীর উলিয়াইছো, যে তাত আমি আগতে আনিছো, তাত আমি 21 চনতে আনিছো। গতিকে 21 চনত অনা গাই আজি দিনটোত এডজাস্ট হয়েছে ভালকে, এভারেজ হয়তো আমি 8 লিটার গাখীর পাই আছো। কিন্তু ইয়াত গাইখিনি এডজাস্ট হতে অলপ সময় লাগিছে, বা আমি কেয়ার লওয়ার ক্ষেত্রতো আরো অলপ আমি বিজ্ঞানসম্মতভাবে করবলগা আছে। কিন্তু যেটা হতাশজনক ছবি দিছে, আমি বেজার পাইছো এই কারণে যে আমি এটা সদিচ্ছা লই আমার গাখীর উৎপাদন বৃদ্ধি করবর কারণে, আমার নিবনুয়াসকলক স্বনির্ভরশীল করবর কারণে, এটা আদর্শ প্রতিষ্ঠিত করবর কারণে মুখ্যমন্ত্রী ডাঙরিয়ার সপোনের প্রকল্প গরুখুঁটিয়ে আমি কিছুমান পদক্ষেপ লৈছো। গরুখুঁটিক আক্রমণের লক্ষ্য হিসাবে লৈ আমাক তথ্যভিত্তিক সমালোচনা করক, আমি বেয়া পাবলগা নাই, আমি আদরণি জানাম। কিন্তু 50 গ্রাম গাখীর ওলোয়া বলি যিটো এক আমাক মানে সমালোচনা করবলে গৈছে, জনমানসত হেয় করবলে গৈছে, আমি আসলে গরুখুঁটি প্রকল্প ফালের গরিহনা দিছি যে আহক সচা ছবি চাওক। ইয়াত আমি মুক্তিভাবে আহ্বান জানাইছো, যিজনে RTI মারিছে ইয়ালে আহক, 318 গরু আছে ইয়াত। তো আমি রিপ্লাই যেটি দিছো, রিপ্লাই তো এনেকা কথা নাই নয়, এটা কাল্পনিক কথার কিছু তথ্য দি পেলাই গরুখুঁটি প্রকল্প পরিকল্পিত ষড়যন্ত্র বদনামি করব বিচারিছে নাকি, যে 318 গরু আছে, তার ভিতর এই পোয়ালি যে আমার 194টা আছে, 194টা গরু পোয়ালিয়ে কি গাখীর দিব নাকি? এটা ইয়াত যেটু আমার দুটা মতা গরু আছে, এই মতা গরুয়ে গাখীর দিব নাকি? 81জনী গাভিনী গাই আছে আজি দিন, 81জনী গাভিনী গাই কি গাখীর খিয়াবলে মাতলে খিয়াব পারিব নাকি? গতি যিটো এক পরিকল্পিত ষড়যন্ত্রে বদনামী করবলে যেটু করেছে, সেইকাৰণে আপনাদের জড়িয়ে, কারণ আমি প্রতিটি কথা কিন্তু মঙলদৈ দরং ডিস্ট্রিক্টর সম্মানীয় সাংবাদিকসকলক মাতি পেলাই কিন্তু আমি জানাইছো, আমি আপনাদের প্রিন্ট কপিও দি দিছো। কিন্তু তারপর ঢেকিয়াজুলিরপরা ইয়াত নহাকে RTI মারি, RTI যেটো তথ্য দিছো সেটাও আপনাদের আমি দি দিম, রিপ্লাই আমি যেটো দিছো তার রিপ্লাই কত আছে? তার তো 16জনী গাই স্পষ্ট লিখা আছে, পড়ি দিয়কচোন, এই 16জনী গাই লিখা আছে লাস্ট প্যারাগ্রাফটো, এইটো তো স্পষ্ট দিয়া আছে। আমি কত কইছো যে 300জনী গরু খিরাইছো বলে, তেও যে 50 গ্রামলকে হিসাব উলিয়াই দিলে, তেও যে আরো যেটো কথা গুজরাটেরপা গরু NDDP আনিছে, ভেটেনারি ডিপার্টমেন্ট আমার প্রকল্পর লগত আমি তো 1 পয়সা প্রকল্প দিয়া নাই, যেটো 2 কোটি কিমান টাকা গরু পার্চেস করবলে আমাক দিছে, কারণ গরুত আমি স্যাটিসফাইড নহয়, সেই গরুখিনি আসলে নিম্নমানের গরু। গতি আমি তো পেমেন্ট সে গরু আমি নারাখিল, গতি তাত যদি কোনোবাই ইনসিওর 56,000 করেছে, কোনোবাই ট্রান্সপোর্টেশনের কিবা বিল দিছে, সেইটো তো আমার কথা নহয়, আমি তাত আত্মসাত করছো। আর 30,000কে এজনী গরুত আত্মসাত করলে অঙ্কটো নাজানে, যে 30,000কে কইলে 300 গরুর 90 লাখ যে টাকা হয় সেটাও নাজানে, সেটো 9 লাখ টাকা মানে ইনডাইরেক্টলি মোকে দিছে, যে মানে 9 লাখ টকিয়া খাবলগা মোর অবস্থাও নয়, আর তেনেকা মানসিকতার মানে মানুষ নয়। মানে আজি দুঃখ লাগিছে এই কারণে যে মানে ঘর দুয়ার এরি ইয়াত থাকি গরুখুঁটি প্রকল্পটো মুখ্যমন্ত্রী ডাঙরিয়া আহ্বানের প্রতি সঁহারি জানাই আমি এটা আদর্শ প্রকল্প হিসাবে নিবনার স্বার্থত যেটা করবলে গৈছো, গাখীর উৎপাদন করবলে গৈছো, গতি এনে ধরনের যদি সমালোচনা করে মোর তো মন ভাঙি গৈছে, কারণ আমার তো লড়াছালী ডাঙর হয়েছে, যদি এনে ধরনের প্রচার করে থাকে যে 9 লাখ টাকা খাইছে, অমুক করেছে, ধ্বংস করেছে, আমি তো ধ্বংস করার তেনকা কথা নাই, কোরবাত এখন ফার্ম সৃষ্টি করে পাইছে নাকি? আমি তো কন্যাকা ফার্ম কেনে ধরনের আমি নিবনুয়া লড়াছালীক জড়িত করছো, কেনে ধরনের আমি উৎপাদন করছো, আমি তো কিবা এটা করে আছো।
কিন্তু কৰি থকা মানুহখিনিক হতাশ কৰিবৰ কাৰণে মন ভাঙিবৰ কাৰণে এনে ধৰণৰ কথাই কি অসমৰ উন্নতি হ'ব আমাৰ সমাজখনৰ উন্নতি হ'ব গতিকে আমি মই উপায়ুক্ত ডাঙৰীয়াকো আহ্বান জনাইছোঁ যে এই ক্ষেত্ৰত এটা কঠোৰ মানে আমি সিদ্ধান্ত আচলতে লোৱাৰ দৰকাৰ আছে সদায় গৰুখুটি প্ৰকল্পক সদায় আক্ৰমণৰ লক্ষ্য হিচাপে ল'ব আৰু পৰিকল্পিত ষড়যন্ত্ৰ যদি সঁচা তথ্যৰে তেওঁলোকে আগবাঢ়ে আমি আদৰণি জনাম আমাৰ যদি ক'ৰবাত ভুল হৈছে আমি স্বীকাৰ কৰিম আমি যদি ক'ৰবাত ধন আত্মসাত কৰিছোঁ মইতো ৰাজহুৱা জীৱন ত্যাগ কৰিম কিন্তু এনেধৰণে যদি আক্ৰমণ কৰে ই কি আমাৰ দৰং জিলাৰ উপকাৰ হ'ব আমাৰ ল'ৰাবিলাকৰ উপকাৰ হ'ব আমাৰ উৎপাদনমুখী যাত্ৰাটো মুখ্যমন্ত্ৰী ডাঙৰীয়া সপোনৰ যিটো প্ৰকল্প ই বাস্তৱত ৰূপায়িত কৰাটো কি সম্ভৱ হ'ব মই সেইকাৰণে আপোনালোকৰ জৰিয়তে এই মেছেজটো অন্ততঃ দিব বিচাৰিছোঁ আমি অন্ততঃ বুকুত হাত দি সততা আৰু নিষ্ঠাৰে আমি ক'ব পাৰোঁ যে গৰুখুটি প্ৰকল্পত আমি যিখিনি কৰিছোঁ আমাৰ গ্ৰেটাৰ ইণ্টাৰেষ্ট অফ আমাৰ আৱাৰ ষ্টেট আমাৰ আনএমপ্লয়েড ইয়থৰ কাৰণে আমি কৰিছোঁ যে ইয়াত হয় 10 কোটি টকা ইয়াত যদি দিছে আমি কিমান খৰচ কৰিছোঁ আপোনালোককতো আমি দিছোঁ যে 6 কোটি কিমান টকা যে জমা আছে সেই কথাখিনিতো আপোনালোকক আমি দিছোঁ আমি সাৰ কিনা বীজ কিনা যিখিনি আছে ক'ৰ পৰা কিনিছে কি কিনিছে সকলো দিয়া হৈছে কৈছে নিউজত যে সাৰ বীজ চৰকাৰে দিছে তাৰপিছত কিন্তু এইটোতো পাৰ্চেজ কৰা হৈছে গতিকে ইয়াত কোনো কথা গৰুখুটি প্ৰকল্পৰ হৈছে এখন খোলা কিতাপ ইয়াত কোনো কথা লুকাই আমি ৰাখিব বিচৰা নাই আৰু নিবিচাৰোঁ এই কথাটো আজি আপোনালোকক স্পষ্ট কৰি দিলোঁ আৰু আপোনালোকৰ জৰিয়তে এই মেছেজটো যাতে সঁচা কথাটো যাতে মানুহৰ মাজলৈ যায় তাৰ কাৰণে আপোনালোকক আমি অনুৰোধ জনাইছোঁ আছোঁ তথ্যটো আমি যিটো ৰিপ্লাই দিছোঁ তাততো তেওঁ তেনেকুৱা কথাটো কিবা আছে নেকি তেনেকুৱা নাই নাই এইটো আমি ৰিপ্লাইটোৱে দি দিওঁ আমি যিটো দিছোঁতো শেষত এইটো পেৰাগ্ৰাফটো পঢ়িয়ে দিছে নহয় সেই দিনটোত 16 জনী খিৰাইছে আমাৰ সৃষ্টি এডিটৰ পূৰ্বৰ তথ্যটো আমি তেনেকৈ দিয়া নাই তাৰমানে তেওঁ 300 গৰু কথাটো আপোনালোকে জানে আমিতো ঘূৰাই দিছোঁ NDTV গৰু আমাৰ এতিয়া গৰু আছে 318 আৰু একেলগে গৰু গাখীৰ খীৰাই নেকি বাৰু গাই আহিলেও কোনোবা প্ৰেগনেণ্ট থাকে কোনোবা মানে গাখীৰ এৰিবৰ হয় কিন্তু তেনেকুৱাতো কথা নাই তাৰমানে তেওঁ আমাৰ পৰা যিটো RTIৰ জৰিয়তে উত্তৰ বিচাৰিছিল যিখিনি উত্তৰ দিয়া আছে সেইখিনি ইয়াতে আছে সেইখিনিত আপোনালোকে চাই ল'ব আমি তেনেকৈ উত্তৰ দিছোঁ নেকি আৰু আগতে তেওঁ আমাক তেনেকৈতো RTI কৰা নাই যে আগতেও কৰিছে আগতেও দিছোঁ সেইটোতো কৰা নাই তেওঁ মনে সজা কথাৰে তেওঁ সংবাদ মাধ্যমত এই কথাবিলাক কৈছে মানে RTI প্ৰকৃত যিটো আমি ৰিপ্লাই দিছোঁ সেইটো তেওঁ হয়তো চোৱাও নাই তেওঁ মনে সজা তথ্য আৰু আপোনালোকে চাওক ভুল যে 30,000 এজনী গৰু ডিফাৰেঞ্চটো তেওঁ 9 লাখ টকা আমি আত্মসাত কৰিছোঁ বুলি কৈ দিছোঁ গতিকে এই গোটেই কথাখিনি তেওঁ আমি কি ৰিপ্লাই দিছোঁ সেইটো আচলতে ভালকৈ ষ্টাডি কৰিছে নাই নাজানো কিন্তু তেওঁ এটা আমাৰ প্ৰকল্পটোক বদনামী কৰিবলৈ যে এটা ষড়যন্ত্ৰত লিপ্ত হৈছে বুলি আমাৰ সন্দেহ হৈছে আৰু সেইকাৰণেই আমি আচলতে আইনৰ আশ্ৰয় ল'বৰ কাৰণে বাধ্য হৈছোঁ বাধ্য আইনৰ আশ্ৰয় আমি ল'ম এই কথাটো আমি এনেকৈ এৰি দিয়াটো উচিত নহ'ব কাৰণ এনেধৰণৰ পৰিৱেশটো আমি নোহোৱা কৰিব লাগিব কাৰণ এই প্ৰকল্পটো ছাকচেছ হ'ব লাগিব নহয় চৰকাৰে ইমানখিনি পইচা দিছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছোঁ আমি ঘৰ বনাইছোঁ ট্ৰেক্টৰ লৈছোঁ কিবা কৰিছোঁ এইখিনিতো কৰিছোঁ এতিয়া আমি যদি 6 কোটি টকা খৰচ কৰি পেলাই যিখিনি এছেট আমাৰ হ'ল এই এছেটৰ পৰা একেদিনাই ইনকাম হৈ যাব নেকি আমিতো কৈছোঁ যে যিখিনি খেতি বাতি আমি কৰিছোঁ এইবাৰ আমি 2 কোটি 12 লাখ টকা আমি পাবলৈ সক্ষম হৈছোঁ আগতে যদি 1 কোটি 11 লাখ টকা ইনকাম হৈছিল এইবাৰ 2 কোটি 12 লাখ টকা ইনকাম হৈছে ছ'চাইটিৰ দায়িত্ব লোৱাৰ পিছত আৰু এইবাৰ আশা কৰিছোঁ আমি যে এইবাৰ হয়তো আমি 2 গুণ ইনকাম কৰিবলৈ সক্ষম হ'ম আপোনালোকেও দেখিছে যে বানপানীয়ে কি অৱস্থা কৰিছে
ও সিদিনা লাগে গোটে ক্যাম্প পানি উঠি পেলে কি অবস্থা কৰিছে, নাও লৈ চলিব লগা হৈছে, ইমান প্ৰত্যাহ্বানৰ মাজত গৰুখুটি প্ৰকল্পই কাম কৰি আছে। গতিকে ইয়াত যদি এনেকে সমালোচনা কৰে, আমিওটো আসলে অলপ সন্মানত লাগে আমার কথাবিলা, আর সেইখানে আমি আইনের আশ্রয় হতে পাই, সেইটো দি দিয়া হয়েছে, গোটাইটো দি দিয়া হয়েছে। এটা কেটেল ফিটটো কোৱা নাই, বেশি জোর দি কৈছে গাখীরটো 300 গরুত 50 গ্রামকে গাখীর ওলায়, আর 9 লাখ টাকা আত্মসাত কৰিছে, যে যেটো 300 গরুর যেটো মূল্য দেখাইছো বুলি কৈছে, আর ইন্সুরেন্সটো যদি মূল্য মানে 60,000 কিনিছে, তেতিয়ালে কিহৰ কাৰণে ইন্সুরেন্স যদি 60,000 কৰিছে, কিহৰ কাৰণে 89,000 ইন্সুরেন্স দেখাইছে, মানে গরুত দেখাইছে, ইন্সুরেন্সটোৱে গরুত হ'ব লাগে, তেওঁ কথাটো গরু পার্সেস কৰাটো ইন্সুরেন্সটো মিল থাকিব লাগে, তেওঁ কৈছে এটো মিল নাই, আৰু সেই উত্তৰটো আমি দিবলগা নাই, কিয়, সেইটো NDDB's পার্ট, এটো আমার পাই এক পয়সা যাও নাই, আমি তাত কোনো ইনভলভ নহয়, আর আমি জনাত গরু পার্সেস করাটোতে ইন্স্যুরেন্স হয়, ট্রান্সপোর্টেশন কিন্তু ইন্স্যুরেন্স নহয়, আমি জনাত আমি চাক RTI কর্মীগীর উপরে লোব লাগবে, আর যখন মানে নিউজটো করেছে তেওঁলোকেওতো আমার পা তথ্যটা জানি লওয়াটো আসলে দরকার, গতি আমিতো যোনে বজাইছে তেওঁলোকৰ ওপৰতো কৰিব লাগিব, তেতিয়াহে RTI কৰ্মীগৰাকী আদালতলৈ অনাৰ ব্যৱস্থা হ'ব। তাৰমানে যোনে বজাইছে আমি কিহৰ ওপৰত বেচ কৰিম এতিয়া, আমি যোনে বজাইছে তেওঁলোকৰ কথাটো আমি দিব লাগিব ন ফুটেজটো, যে অমুকত এনেকৈ ধৰণে আমাৰ বিপক্ষে এনেকুৱা ধৰণে বজাইছে, সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়, এইটো এটা ন্যায় বিচার আমি বিচারিল, তেতিয়া আদালতে বিচারিব তোমালোকে কিহৰ ওপৰত বেস কৰি বা RTI কৰ্মীগৰাকী তেতিয়া কি কথা আছে তেওঁ তথ্য দাঙি ধৰিব, আমাৰ তথ্য দাঙি ধৰিব, কিন্তু আমাৰ লক্ষ্য কোনোবা সংবাদ হাউস নহয়, আমাৰ লক্ষ্য হৈছে যে RTI নামত যদি কোনোবাই এনেধৰণে ষড়যন্ত্ৰত লিপ্ত হয় তেওঁ শাস্তি পোৱাটো উচিত বুলি আমি ভাবো মানে, আৰু বিচাৰো আমি, তাৰমানে মই তেওঁক বন্ধু বুলিও নাভাবোঁ, শত্ৰু বুলিও নাভাবোঁ, তাৰমানে আমি আমাৰ ওপৰত কিছু মাজে মাজে আক্ৰমণ চলি থাকে, আদালতৰ আশ্ৰয় মই কেতিয়াবা কেতিয়াবা লৈ থাকিব লগা হয়, আজি NBTV-ত যিজন অতনু ভূঞা ডাঙৰীয়া আছে, অতনু ভূঞা ডাঙৰীয়া ওপৰত মই মানহানি গোচৰ ক্ৰিমিনেল কেছ কৰিছিলোঁ, তাৰপিছত যেতিয়া লাষ্ট ষ্টেজত আহিলে আৰু তেওঁ কোনো ধৰণৰ তথ্য দিব নোৱাৰিলে, এটা জাজমেণ্ট দিয়া পৰ্যায়ত আহোঁতে তেতিয়া তেওঁ এপলজি বিচাৰিছিল, আৰু তেওঁ আণ্ডাৰটেকিঙো দিছিল এনেধৰণৰ নিউজ ভৱিষ্যত দিনত তেওঁ তথ্য নোহোৱাকৈ নকৰে, এতিয়া অতনু ভূঞা ডাঙৰীয়া এডিটৰ থকা তাতো বাজিছে নহয়, সেইটো তেওঁ আণ্ডাৰটেকিং দিয়া আছে, গতিকে এইবিলাকতো মই ফেস কৰি আছোঁ মাজে মাজে, এটা ষড়যন্ত্ৰ হয়, এতিয়া আচলতে দৰঙৰ পৰা বস্তুটো হ'ব লাগিছিল, দৰঙত গৰুখুটি প্ৰকল্প, এতিয়া শোণিতপুৰৰ পৰা দেখা পাইছে, এতিয়া আপোনালোকে দেখা পোৱা নাই বুলি ভাবিছে নেকি, তেনেকুৱা হ'ব পাৰে, গতিকে আমাৰ গোটেই কথাটো হ'ল কি যে এটা ষড়যন্ত্ৰ, অলপ দিন আগতে আৰু এটা উপায়ুক্ত ডাঙৰীয়াই নটিচ কৰিছে TNL-ৰ ওপৰত, তেওঁ ৰিপ্লাই দিয়া নাই, ৰিমাইণ্ডাৰ দিছে, গতিকে সেইটোতো এতিয়া FIR দিবই লাগিব, কাৰণ আমাৰ যিখন মিটিং গুৱাহাটীত হৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বছৰ আমাৰ যিটো আমি যিখন বছৰ এই বছৰৰ গোটেই আমি প্ৰজেক্টৰ কথাখিনি আমি দাঙি ধৰিলোঁ, আমি যে দুগুণ লাভ কৰিছোঁ এই কথাখিনি দাঙি ধৰাত তেওঁ সন্তুষ্টি প্ৰকাশ কৰিলে, এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই খং খালে কিবা খালে বুলিতো নিউজ কৰিলে, গতিকে উপায়ুক্ত ওলোটা ছবি দেখাইছে, গতিকে তেওঁৰ ওপৰতো এতিয়া FIR দিব লগা হ'বই, সেইখিনি কাৰণ সত্যৰ ওপৰত প্ৰতিষ্ঠিত যিকোনো কথাক আমি যদি সংস্কাৰ হ'ব লাগে আমি সংস্কাৰ হ'ম, আমি যদি ক'ৰবাত এপলজি বিচাৰিব লাগে এপলজিও বিচাৰিম, কিন্তু
যদি আক্রমণৰ লক্ষ্য হিচাপে লৈ আজি আপোনালোকে ইয়াত আপোনালোকক আমি গোটেইখিনি জনাই দিছোঁ, আমিতো আর টি এ কর্মী দিলীপ নাথক মাতিব লগা ইয়াত নাই নহয়, কারণ আমি দৰং জিলাৰ সাংবাদিক যিসকল সন্মানীয় সাংবাদিক সকলোকে মাতি পেলাই প্রিন্টেড কপি পর্যন্ত আমি দি দিম। এতিয়া তেওঁ সেই প্রিন্টেড কপিটো আপোনালোকৰ কাৰোৰ পৰা ল'ব পাৰিলেতো নহয়, কিন্তু তেওঁ কোনোবা এটাত যদি প্রিন্টিং মিষ্টেক হৈছে সেইটোকে লৈ পেলাই তেওঁ আমাক আক্রমণৰ লক্ষ্য হিচাপে ল'ব, সেইটো আমি সহজকৈ ল'বলৈ অসুবিধা পাইছোঁ। গতিকে আপোনালোকক আমি আমাৰ ফালৰ পৰা এইটোৱে অনুৰোধ, সঁচা ছবিখন আপোনালোকে প্ৰকাশ কৰক, আপোনালোকে যিখিনি ঘটি আছে আমি আপোনালোকক যিমান পাৰোঁ এখন খোলা কিতাপ হিচাপে আমি ৰাখিব বিচাৰিছোঁ, যিমান পাৰোঁ আপোনালোকক আমি জনাই দিছোঁ। কিন্তু তাৰ পিছতো এই আক্ৰমণ যদি হৈ থাকে তেতিয়া নিশ্চয় আপোনালোকে সহায় কৰিব বুলি আমি আশা কৰিছোঁ। অন্ততঃ জনমানসত আমাৰ যিটো সদিচ্ছা আন্তৰিকতাৰে কাম কৰিছোঁ এইটোত যাতে মানুহে আমাৰ প্ৰতি সন্দেহৰ আঙুলি টোৱাব নোৱাৰে তাৰ কাৰণে আপোনালোকৰ পৰা আমি আচলতে সহায় বিচাৰিছোঁ। তাৰমানে তেওঁতো আচলতে তেওঁ বছৰত তিনিবাৰ চাৰিবাৰমান গৰুখুটি প্ৰকল্পৰ কথা কয় আৰু তেওঁ এছেম্বলি আহিলেই কথা কয়। গৰুখুটি তেওঁ মানে সদায় তেওঁ কিবা অঙহি বঙহি ইয়াত আছিল যদি মই নাজানো, এভিকশ্যন হোৱাৰ সময়ত তেওঁ মানে গৰুখুটিলৈ গাটো জ্বলি থাকে। এই এছেম্বলি চলি থাকোঁতেও তেওঁ কৈছিলে যে মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে যে পদ্ম হাজৰিকাই গৰুখুটি প্ৰকল্পৰ মাটিখিনি নিজৰ কৰি ল'ব পাৰে, নিজৰ সম্পত্তি কৰি ল'ব পাৰে, গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত দৃষ্টি দিব লাগে। গতিকে তেওঁ এই কথাটো মই কৈছোঁ, তেওঁৰ প্ৰত্যুত্তৰত মই দিছোঁ যে জাকিৰ হুছেইন ছিকদাৰৰ নিজৰ মানুহ কন্যাকাৰ সেই ফাৰ্মৰ মাটিত আছিল নেকি বা গৰুখুটি প্ৰকল্পত আছিল নেকি যাৰ কাৰণে তেওঁ জিলা নপৰে, সমষ্টি নপৰে, একো নপৰে, খালি গৰুখুটি গৰুখুটিকেই তেওঁ থাকে, কাৰণ নিশ্চয় গৰুখুটি প্ৰকল্পত তেওঁৰ কোনোবা নিজা বেদখলকাৰী আছিলে বা কোনোবাই ইনভেষ্ট কৰি যে ইয়াত খেতি কৰাইছিলে তেওঁ হয়তো কৰিব পাৰে নেকি, তেওঁ আছিল নেকি, মোৰ সন্দেহ হয়। কৈছিলেহে আমি শুনিছিলোঁ, এতিয়াতো যেতিয়া ডি চি অফিচে গোটেই মাটিখিনি চালে আমাৰ মাটিখিনি কিমান কিমান হাজাৰ বিঘা কৈ আছিল, এতিয়া যিখিনি আছে এতিয়া এই মাটিখিনি আমাৰ হিচাপত আচলতে 5,833 বিঘা মাটি, এইটোৱে সঁচা। কোনো 77 প্ৰজেক্টত আছে, চাপৰি এৰিয়া কথাটো বেলেগ, প্ৰজেক্টৰ ভিতৰত আছে। আমাক যে ক'লে আমাক 10,000 বিঘা মাটি দিলোঁ বুলি বা 8,700 বিঘা মাটি আমাৰ নামত এলাউড হ'ল বুলি, এইটো আচলতে সঁচা নহয়। আমি ফিল্ডত গৈ যেতিয়া জোকমাক কৰিছোঁ এতিয়া মাটি আছে 5,733 বিঘা মাটি প্ৰজেক্টত আছে, কিন্তু এলাউড কৰা আছে 8,716 বিঘা মাটি এলাউড কৰা আছে। গতিকে এই যে মাটিৰ হিচাপটো প্ৰথমতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া দায়িত্ব দিছিল যে 77,000 বিঘা মাটিৰ 50 বিঘা হ'লেও ল'ব লাগে, এতিয়া ইয়াততো মই ঘূৰি পকি চাইছোঁ তেনেধৰণৰ মাটিটো মই দেখা পোৱা নাই, হয়তো বাহিৰত প্ৰজেক্টৰ বাহিৰত আৰু 15,000 বিঘা মাটি থাকিব পাৰে, কিন্তু মই ক'তো 77,000 বিঘা মাটি মই দেখা পোৱা নাই। সেইটো সিমানখিনিলেতো মই নাজানো, কিন্তু সিমানখিনি কথা মই নাজানো, তাৰমানে ইয়াত 77,000 বিঘা মাটি আছে বুলি যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়ে মোক প্ৰকল্পৰ দায়িত্ব দিছিলে তেতিয়া মই যিখিনি খা খবৰ লৈছোঁ এই হিচাপটো বোলে কৰিছিল উপমন্য হাজৰিকা ডাঙৰীয়ে হিচাপ কৰিছিল, সংবাদমেলত কৈছিল, তে ৰিপৰ্ট কিবা ওলাইছিলে, কিন্তু আমি যিটো 8,700 কিমান বিঘা মাটি এলটমেণ্ট হৈছিলে সেইটোও আমি আচলতে বিচাৰি পোৱা নাছিলোঁ, নাই এতিয়ালৈকে নাই। এতিয়া 5,733 বিঘা মাটিহে আমাৰ হাতত আছে, যদি বাহিৰত কিমান মাটি আছে এতিয়া মোৰ সমষ্টিত মই যেনেকৈ কৈ দিব পাৰিম এতিয়া দৰং জিলাত সেইটো মোৰ কাৰণে কোৱাটো সম্ভৱ নহয়। মই শুনা কথাৰ ওপৰতহে আচলতে কৈছোঁ। আপোনালোকে নিশ্চয় গম পায় যে এটা মথাউৰি নিৰ্মাণৰ কাম চলি আছে, বান্ধ নিৰ্মাণৰ কাম চলি আছে, সেইখিনি যিখিনি টেণ্ডাৰ বা এলটমেণ্টৰ সেই প্ৰচেছ চলি আছে আৰু কিছু কাম হৈছে তাৰে। আৰু আমি ভাবোঁ আমাৰ সেইদিনা এক্সিকিউটিভ কাউন্সিলৰ মিটিঙত মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া আচলতে অফিচতে তেখেতৰ হৈছিল এই বান্ধটো কমপ্লিট কৰিবৰ কাৰণে আমাৰ জিলাৰ আয়ুক্ত ডাঙৰীয়াই সেইদিনা অনুৰোধ কৰিছিলে
আৰু আমিও গৰুখুটি প্ৰকল্পৰ ফালৰ পৰা এই বানপানীৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ। তেওঁ আমাক আশ্বস্ত কৰিছে তেখেতে যে এইবাৰ কামটো সম্পূৰ্ণ কৰাৰ কথা। তেতিয়া আমাৰ অন্ততঃ 12 মাহে আমি খেতি কৰিব পাৰিম আচলতে। এতিয়া যোৱাবাৰো আমাৰ যথেষ্ট লষ্ট হৈছে, এইবাৰো তেনেকৈ পানীয়ে ডুবি গৈছে। গতিকে আমি যথেষ্ট প্ৰত্যাহ্বান লৈ পেলাই কাম কৰি আছোঁ, কিন্তু আমি আশা কৰিছোঁ অহাবাৰলৈ আমি অন্তত এই যে প্ৰত্যাহ্বান ল'ব লগা নহ'ব, এই বান হয়তো সম্পূৰ্ণ হ'ব। মই ক'ব নোৱাৰিম, মই তেখেতৰ শুনি পেলাই মই কৈছিলোঁ, আৰু সেইটো জিলাৰ আয়ুক্ত ডাঙৰীয়া বা তেখেতসকলে ৰেভিনিউ চাৰ্কুলৰ ফালৰ পৰাহে জানিব যে কিমান মাটি আছে। কাৰণ তেখেতে তেতিয়া এটা ৰিপৰ্ট দি সংবাদমেল পাতি পেলাই কৈছিল। গতিকে আমি সেইধৰণেই আশা কৰিছোঁ যে তেখেতৰ কথাখিনি তথ্যভিত্তিক বুলি। কিন্তু তাৰপিছত আমি আচলতে ইমান মাটি নাই যেন খা খবৰ মতে আমি যিখিনি অলপ মানুহৰ লগত কথা পাতোঁ, আমি আচলতে এই কথাটোত ইমান স্পষ্ট নহয়।